ব্ৰেকিং নিউজ এই মুহূৰ্তত মেঘালয়ত ভয়ংকৰ ভূমিস্খলনৰ ঘটনা। পাহাৰৰ পৰা নামি অহা পানীৰ ঢলে উটুৱাই লৈ গৈছে ৰাস্তা ঘাট। নেৰনেপেৰা বৰষুণ হৈ থকাৰ ফলতে মেঘালয়ত ভয়ংকৰ পানীৰ ঢল নামিছে। পানীৰ ঢলে খহাই নিছে বহু ঠাইৰ ৰাস্তা ঘাট। এই মুহূৰ্তত আমি দৃশ্যাংশ দেখুৱাইছো। 10 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ এছুৱা ইতিমধ্যে ছিঙি লৈ গৈছে পানীৰ এই ঢলে। বৰাকৰ সৈতে সংযোগ বিচ্ছিন্ন হৈ পৰিছে মেঘালয়ৰ। বহু ঠাইত পানীৰ ঢলে উটুৱাই নিছে ঘৰ দুৱাৰ। ঠায়ে ঠায়ে পানীৰ ঢলত আবদ্ধ হৈ পৰিছে যান বাহন। মেঘালয়ৰ পূব জয়ন্তীয়া পাহাৰৰ এই অঞ্চলটো খুলিয়াঙৰ আশে পাশে, খুলিয়াঙত বিশেষকৈ এই ভূমিস্খলন, যাৰ ফলত ভয়ংকৰ অভাৱনীয় পৰিস্থিতি এটাৰ সৃষ্টি হৈছে। এতিয়া বহু যান বাহন আবদ্ধ হৈ আছে এই পানী আৰু বান পৰিস্থিতিৰ মাজতে। পুনৰ বৰষুণে ধুই নিব ৰাজ্য। দুৰ্গা পূজাৰ প্ৰাক মুহূৰ্তত ৰাজ্যত পুনৰ ধাৰাসাৰ বৰষুণৰ আগজাননী। গুৱাহাটীকে ধৰি ৰাজ্যৰ বিভিন্ন প্ৰান্তত আজি বিয়লিৰে পৰা বৰষুণ আৰম্ভ হোৱাৰ পূৰ্ণ সম্ভাৱনা। আৰু বিয়লি 4মান বজাৰ পৰা বৰষুণ হ'ব পাৰে কেইবাখনো জিলাত। প্ৰায় 10খনমান জিলাত বৰষুণ হ'ব আৰু কোনো কোনো ঠাইত খুব বেছি পৰিমাণৰ বৰষুণ হ'ব অহা কাইলৈ। বৰঝাৰস্থিত বতৰ বিজ্ঞান কেন্দ্ৰই ইতিমধ্যে বৰষুণৰ সম্ভাৱনাৰ আগলি বতৰা প্ৰকাশ কৰিছে। ইফালে পূজাৰ প্ৰাক্ষণত বৰষুণৰ বাবে অসুবিধাত পৰিছে বিশেষকৈ মৃৎশিল্পীসকল, মূৰ্তি নিৰ্মাণ কৰা কাৰিকৰসকল। ৰ'দৰ অভাৱত শুকোৱা নাই নিৰ্মীয়মান মৃন্ময় মূৰ্তি। পূজালৈ মাজত মাত্ৰ 9টা দিন আছে। তেনে অৱস্থাত বৰষুণৰ বাবে সমস্যাত ভুগিছে শিল্পালয়ৰ মৃন্ময় শিল্পীসকল। ছয়মাইল উড়ন সেতুৰ তলতে কাজিয়াত লিপ্ত হোৱা দুই ট্ৰাফিক আৰক্ষীক নিলম্বন কৰা হৈছে। নিলম্বিত হোৱা আৰক্ষী দুজনৰ নাম মুকুল মৰাণ আৰু নবীন নাথ। কৰ্তব্যত থকা সময়তে দুয়ো কাজিয়াত লিপ্ত হৈছিল। পূৰ্বে দুই ট্ৰাফিক আৰক্ষীক ৰিজাৰ্ভ ক্লজ কৰা হৈছিল। হিজবুল্লাহৰ পিছত এইবাৰ টার্গেট হুথি। ইজৰাইলে আক্ৰমণ কৰিছে য়েমেনত আৰু এইবাৰ হুথি বিদ্ৰোহীৰ বিৰুদ্ধে ইজৰাইলে আৰম্ভ কৰিছে অভিযান, ডাঙৰ অভিযান, য'ত য়েমেনত থকা হুথি বিদ্ৰোহীৰ কেইবাটাও ঘাটি দেওবাৰে ভয়ংকৰ বিমান আক্ৰমণ কৰিলে ইজৰাইল ডিফেন্স ফৰ্চে। ইজৰাইলৰ পৰা প্ৰায় ভালেখিনি দূৰত্বত থকা কিছু দেশ পাৰ হৈ যাব লাগে য়েমেনত থকা হুথি বিদ্ৰোহীৰ ঘাটিত। প্ৰায় 2000 কিলোমিটাৰ আঁতৰত গৈ আক্ৰমণ কৰিছে। আক্ৰমণৰ কিছু দৃশ্যাংশ য়েমেনৰ ৰাস ইছা আৰু হুদেইদা অঞ্চলত থকা হুথি বিদ্ৰোহীৰ ডাঙৰ ডাঙৰ ঘাটি, তাত মক্ষম আঘাত হানিছে ইজৰাইল বায়ুসেনাই। ইজৰাইলৰ পৰা প্ৰায় 2000 কিলোমিটাৰ অতিক্ৰম কৰি বায়ুসেনাৰ বিমানেৰে হুথি বিদ্ৰোহীৰ ঘাটিত প্ৰচণ্ড বোমা বৰ্ষণ কৰিছে ইজৰাইলে। এই বিমান আক্ৰমণত ভাগ লৈছে বায়ুসেনাৰ 12খনতকৈও অধিক বিমানে। ইজৰাইলৰ বিৰুদ্ধে হুথি বিদ্ৰোহীয়ে চলোৱা আক্ৰমণৰ পিছতে হঠাৎ য়েমেনত আক্ৰমণ চলোৱা হুথি বিদ্ৰোহীৰ কেইবাজনো নেতাৰ মৃত্যু ঘটাৰ সন্দেহ কৰা হৈছে এই আক্ৰমণত। জৰ্ডান আৰু ছৌদি আৰৱ পাৰ হৈ গৈছে। জৰ্ডান ছৌদি আৰৱ পাৰ হৈ গৈ প্ৰায় 2000 কিলোমিটাৰ নিলগৰ য়েমেনত আক্ৰমণ কৰিছে য়েমেনৰ, অৰ্থাৎ তাত হুথিৰ ঘাটিত। ইজৰাইল ডিফেন্স ফৰ্চে লোহিত সাগৰৰ ওপৰেদি য়েমেনত বিমান আক্ৰমণ চলাইছে। ইফালে ইজৰাইলৰ প্ৰতিৰক্ষা মন্ত্ৰীয়ে কৈছে যে দূৰত্ব আমাৰ বাবে সৰু কথা, ইজৰাইলে য'তেই প্ৰয়োজন হয় তাতেই আক্ৰমণ চলাব পৰাৰ ক্ষমতা আছে। ইজৰাইলক আক্ৰমণ কৰা কোনো শক্তিয়ে লুকাই থাকিব নোৱাৰে। শুকুৰবাৰে হিজবুল্লাহৰ প্ৰধান হাছান নাছৰাল্লাৰ হত্যাৰ পিছতে ইজৰাইলক লৈ মধ্যপ্ৰাচ্যত তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। ইৰাণৰ চোৰাংচোৱাৰ পৰা নিৰ্ভৰযোগ্য তথ্য পোৱাৰ পিছতে হিজবুল্লাহৰ প্ৰধান হাছান নাছৰাল্লাক হত্যা কৰিছিল ইজৰাইলী বায়ুসেনা বাহিনীয়ে। শুকুৰবাৰে 80 ফুট তলত থকা বাংকাৰতে হত্যা কৰিছিল হাছান নাছৰাল্লাসহ কেইবাজনো হিজবুল্লাহৰ নেতা। ইফালে হিজবুল্লাহৰ মুখ্য কাৰ্যালয়ত আক্ৰমণ চলোৱা ইজৰাইলক সহায় কৰিছিল ইৰাণৰ চোৰাংচোৱাই। এই খবৰে কিন্তু আন এক দিশ উন্মোচন কৰিছে। লেবাননৰ ৰাজধানী চহৰৰ বেইৰুতত থকা হিজবুল্লাহৰ গোপন কাৰ্যালয়ত শুকুৰবাৰে বহি আছিল গুৰুত্বপূৰ্ণ বৈঠক। বেইৰুতৰ দাহিয়ে নামৰ যিডোখৰ ঠাই জনবহুল এটা অঞ্চল, তাত থকা 4টা বিশাল অট্টালিকাৰ তলতেই আছিল হিজবুল্লাহৰ মুখ্য কাৰ্যালয়। মাটিৰ পৰা প্ৰায় 80 ফুট তলৰ সেই বাংকাৰত সেই মুখ্য কাৰ্যালয় থকা গোটেই চৌহদত বৈঠকৰ ভিতৰতে ইজৰাইলে হাতত নাছিল কোনো তথ্য প্ৰথমে ইজৰাইলৰ সেই বৈঠকৰ। কিন্তু আণ্ডাৰগ্ৰাউণ্ড হিজবুল্লাহৰ
কার্যালয়ত শুকুরবারে হাসান নাসরাল্লাহ হিজবুল্লাহর কেবাজনো নেতার সঙ্গে মিলিত হব বলে একটা খবর দিছিল বেইরুতত থাকা এজন ইরানি নাগরিকে। ইসরায়েলর এজেন্ট হিসাবে কাম করা এজন ইরানি নাগরিকে দিছিল হাসান নাসরাল্লাহর খবর যে কত লুকা আছে বা কত থাকিব পারে। ইয়ার পিছতে হিজবুল্লাহর মুখ্য কার্যালয়ত ইসরায়েলর বায়ু সেনা বাহিনীয়ে ভয়ঙ্কর আক্রমণ করে। আমেরিকার বাংকার ব্লাস্টার বোমারে অর্থাৎ আমেরিকার বোমারে হিজবুল্লাহ কার্যালয়ত চলোয়া এক নিখুঁত আক্রমণ, পিন পয়েন্টেড টার্গেটেড আক্রমণের ফলত হিতাতে নিহত হয় হাসান নাসরাল্লাহ। আর 8 যুদ্ধ বিমানে প্রায় 8,000 কেজি ওজনের সেই বোমারে আক্রমণ করা হয়েছিল হিজবুল্লাহর মুখ্য কার্যালয়টোত বেইরুতর কাষত। আর এই অভিযানত ইসরায়েল বায়ু সেনায় আমেরিকা নির্মিত BLE-109 বোমাও ব্যবহার করেছিল বলে জানা গেছে। পূর্ব নির্ধারিত নির্দেশনা অনুসরি বাংকার ব্লাস্টার বোমায় 80 ফুট তলত প্রবেশ করার পিছতে বিস্ফোরিত হয়েছিল। উল্লেখযোগ্য যে ইরানের নাগরিকে দিয়া খবরের বাবে হিজবুল্লাহর প্রধান হাসান নাসরাল্লাহ হত্যা করবলৈ ইসরায়েল সক্ষম হল, যি নাসরাল্লাহ প্রায় 3.32 বছর নেতৃত্ব দিয়ে আহিছিল হিজবুল্লাহ। ইফালে হাসান নাসরাল্লাহর মৃত্যুর পিছতে উদ্ধার করেছে উদ্ধার মৃতদেহ হয়েছে। সংবাদ মাধ্যমের তথ্য অনুযায়ী 80 ফুট তলত থাকা বাংকারের পর হাসান নাসরাল্লাহর মৃতদেহ অক্ষত অবস্থাতে উদ্ধার করেছে। হাসান নাসরাল্লাহর মৃতদেহর আঘাতের কোনো চিহ্ন নাই বলে প্রকাশ করেছে। আনহাতে নাসরাল্লাহর মৃত্যুর পিছতে সংগঠনটোয়ে সম্বন্ধীয় 13 জন হাসেম সাফেউদ্দিনক হিজবুল্লাহ মুরব্বী হিসাবে ঘোষণা করেছে, যি ভাতৃয়ে আর খুব ঘনিষ্ঠ আসলে নাসরাল্লাহর হাসেম সাফেউদ্দিন। হাসেম সাফেউদ্দিন হিজবুল্লাহর কার্যকরী কমিটির মুরব্বী আসলে। ইফালে হামাস হিজবুল্লাহর পিছত এইবার ইসরায়েলর টার্গেট হয়েছে হুথি বিদ্রোহী। ইয়েমেন হুথি বিদ্রোহীর দখলত 2,000 কিলোমিটার আতরত গই ইয়েমেনত IDF-র আক্রমণ চলি ডাঙর আক্রমণ। সেয়া 2,000 কিলোমিটার পার হয়ে গই জর্ডানের দরে দেশ বা সৌদি আরব পার হয়ে গই আক্রমণ করলে ইয়েমেনত আক্রমণ করে IDF-র হুঙ্কার যে কোনো স্থানে আতর নহয়, কোনো স্থান দূরত্বত নাই ইসরায়েলর বাবে। যদি ইসরায়েলে বিচারে তেনহলে সকলো শত্রুপক্ষক মুহূর্ততে মহিমূর করিব পারে। ইয়েমেনর শক্তি প্রকল্প সাগরীয় বন্দরকো ইসরায়েলর আক্রমণের লক্ষ্য হয়ে পড়ল। হুথিয়ে ইরানের অস্ত্র পরিবহন বন্দর হিসাবে আসলে সেই বন্দরট ব্যবহার করে আসছিল। হুথিয়ে বছর বছর ধরে ইসরায়েলক টার্গেট করে আসছে। হো সিদিনাও একটা আক্রমণ হয়েছিল ড্রোনে তেল আবিব টার্গেট করেছিল, যত এজন লোক সম্ভবত নিহত হয়েছিল। আর তারপরে পুতক তুলিছে ইতিমধ্যে। ইয়ার পূর্বে হুদাইডা বিমানবন্দরত সাগরীয় বন্দরত আক্রমণ করেছিল, যত 80 গৰাকীমান লোক আঘাতপ্রাপ্ত হয়েছিল। সেয়া আজি কিছু মাসের পূর্বের কথা। ইসরায়েলে এফালের আক্রমণ করেছে হামাসের পিছত শেষ করবলে পণ লৈছে হিজবুল্লাহ। আর তারপর এইবার হুথিয়ে ব্যালিস্টিক ক্ষেপণাস্ত্র আর ড্রোনে ইসরায়েলক আক্রমণ করে আসছে। আর 7 অক্টোবর 2023-র আক্রমণ করে আসছে। শনিবারে হুথির ক্ষেপণাস্ত্রর বাবে ইসরায়েলত সাইরেন বাজি উঠিছিল। হুথি আর হিজবুল্লাহ তথাকথিত ইরানের প্রতিরোধ অক্ষ। আর ইসরায়েলে এই ধরনের কৈছে, ইসরায়েলের কিছু মন্তব্য হিথিয়ে হামাসক সমর্থন করে আসছে বলে কই আছে ইসরায়েলে। আর ইরান সমর্থিত ইরান মদত পুষ্ট বলে জানাজাত হুথি বা হিজবুল্লাহ বা হামাস। সময়খিনিতে আন এটা বাণিজ্যিক বিরতির। ভাই এনেই নাম্বার ওয়ান কন্ট্রাক্টর হয়েছো নাকি? সরু কালের প্রায় ব্যবসায় করে আছো সর্বোত্তম TMT। এইটো মাইথন স্টিল নহয়, সস্তা হয় বস। Strong money. Might and steel. Take. Hari? অসমীয়া বোলছবিৰ ওপৰতো আপোনাৰ কোৱেশ্চনস আহিছে। সহজ বুলিও ক'ব নোৱাৰি, যদি মানে আপুনি পঢ়িছে তেতিয়া আপুনি তানেই পাব। পঢ়িলে দেই, বিশেষ মানে একদম গুৰুত্বপূৰ্ণভাৱে পঢ়িলে। কিন্তু যদি আপুনি মানে পঢ়াৰ লগতে অকণমান মানে কি আমাৰ ইউটিউব চেনেলবিলাকৰ যে আজিকালি হেৰিবিলাক আহে যে, সেইবিলাকো যদি চাইছে তেতিয়া আপুনি সহজ পাব। অন্তৰীপৰ ওপৰত এটা কোৱেশ্চন আহিছে, সেইটো কোনটো বুক মানে ফিল্ম হৈছিলে? একেদৰে আহিল ইউক্ৰেইনৰ ৰাষ্ট্ৰপতিৰ নাম। পিটি উষাই কি খেল খেলে, উমানন্দ মন্দিৰ কোন তীৰত অৱস্থিত আদি ভিন্ন ক্ষেত্ৰৰ প্ৰশ্ন। পৰীক্ষা হলৰ পৰা ওলাই সেই বহুতৰে মুখত বিৰিঙিল হাঁহি। পূৰ্বৰ পৰীক্ষাত বহা বহু পৰীক্ষাৰ্থী আকৌ ক'লে আগতকৈ ভাল হৈছে আজিৰ প্ৰশ্নকাকত। ব্যুৰ' ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। ৰিয়ান পৰাগ বাংলাদেশৰ বিৰুদ্ধে টীম ইণ্ডিয়াত স্থান লাভ ৰিয়ান পৰাগৰ।
6 অক্টোবৰৰ পৰা 12 অক্টোবৰলৈ ভাৰতে বাংলাদেশৰ বিৰুদ্ধে 3খন টি টুৱেণ্টি মেচ খেলিব। আগন্তুক এই গুৰুত্বপূৰ্ণ শৃংখলাটোৰ বাবে শনিবাৰে সন্ধিয়া বি চি চি আইয়ে ঘোষণা কৰিছে 15-জনীয়া ভাৰতীয় দল, য'ত আশা কৰা ধৰণে টীম ইণ্ডিয়াত স্থান লাভ কৰিছে অসমৰ গৌৰৱ অলৰাউণ্ডাৰ ৰিয়ান পৰাগ। সূৰ্যকুমাৰ যাদৱৰ নেতৃত্বাধীন ভাৰতীয় দলত ৰিয়ান পৰাগৰ উপৰিও আছে অভিষেক শৰ্মা, সঞ্জু ছেমছন, ৰিংকু সিং, হাৰ্দিক পাণ্ডিয়া, শিৱম দুবে, ৰবি বিষ্ণয় আৰু স্বদীপ সিং আদি। 6 অক্টোবৰত গোৱালিয়ৰত আছে প্ৰথমখন খেল, 9 অক্টোবৰত নতুন দিল্লীত দ্বিতীয়খন খেল আৰু 12 অক্টোবৰত হায়দৰাবাদত আছে শৃংখলাৰ তৃতীয় তথা অন্তিমখন টি টুৱেণ্টি মেচ। ৰিয়ানে 12 নম্বৰ জাৰ্চি পিন্ধি এই পৰ্যন্ত 6খন আন্তঃৰাষ্ট্ৰীয় টি টুৱেণ্টি মেচ খেলি সফল হৈছে। চলিত বৰ্ষৰ 6 জুলাই জিম্বাবুৱেৰ বিৰুদ্ধে আন্তঃৰাষ্ট্ৰীয় টি টুৱেণ্টি মেচত অভিষেক ঘটোৱা ৰিয়ানে 6টা ইনিংছ খেলি মুঠ 57 ৰান স্কোৰ কৰাৰ উপৰিও 3টা উইকেট লাভ কৰিছে। তাৰ পাছতে 7 আগষ্টত শ্ৰীলংকাৰ বিৰুদ্ধে এদিনীয়া আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেটত অভিষেক ঘটোৱা ৰিয়ানে 1খন মাত্ৰ মেচ খেলি 15 ৰান কৰাৰ উপৰি বলিঙত 3টা উইকেট পাইছিল। 2টা ফৰ্মেটতে সুন্দৰ বলিং কৰি ৰিয়ানে দেখুৱাই দিছিল তেওঁৰ প্ৰতিভা। আন্তঃৰাষ্ট্ৰীয় খেল শেষ হোৱাৰ পাছত ৰিয়ান পৰাগে শুভমন গিল নেতৃত্বাধীন ইণ্ডিয়া এ দলৰ হৈ দুলীপ ট্ৰফীৰ খেলত অংশ লৈ চেম্পিয়ন সন্মান লাভ কৰিছে। প্ৰতিযোগিতাখনত 73 ৰানৰ এটা সুন্দৰ ইনিংছ খেলিছিল অসমৰ ৰিয়ান পৰাগে। মুঠৰ ওপৰত ৰিয়ানৰ সুন্দৰ প্ৰদৰ্শনৰ বাবে তেওঁ বাংলাদেশৰ বিৰুদ্ধেও ভাৰতীয় জাতীয় দলত স্থান লাভ কৰিছে। একেৰাহে তৃতীয়টো আন্তঃৰাষ্ট্ৰীয় টি টুৱেণ্টি শৃংখলাত ৰিয়ানে ভাৰতীয় দলত স্থান লাভ কৰাত উৎফুল্লিত হৈছে অসমৰ ক্ৰীড়াপ্ৰেমী। বিপুল বৰ্মনৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। নেপালত ৰুষ্ট প্ৰকৃতিৰ সংহাৰ, ধাৰাষাৰ বৰষুণৰ ফলত জলপ্ৰলয়, বিধ্বংসী বানত এই পৰ্যন্ত মৃত্যু 120 জনৰ, এতিয়াও সন্ধানহীন শতাধিক, কেৱল কাঠমাণ্ডুতেই মৃত্যু হ'ল 50 জনৰ। বৃহস্পতিবাৰৰ পৰা হোৱা নেৰানেপেৰা বৰষুণৰ ফলত নেপালত সৃষ্টি হৈছে অৱৰ্ণনীয় পৰিস্থিতিৰ। প্ৰবল বৃষ্টিপাতৰ ফলত প্ৰলয়ংকৰী বান আৰু ভূমিস্খলনে তছ নছ কৰি পেলাইছে পাহাৰীয়া দেশখনৰ আন্তঃগাঁথনি। ৰাজধানী কাঠমাণ্ডুকে ধৰি দেশখনৰ প্ৰতিখন চহৰৰ ৰাজপথসমূহ যেন পৰিণত হৈছে একো একোখন ভুৱতী নদীলৈ। বিশাল অট্টালিকাৰ প্ৰথম মহলালৈকে ডুব গৈছে বাঢ়নী পানী। প্ৰবল বৰষুণৰ ফলত উফন্দি উঠিছে চমক দেখুৱালে চীনে একেলগে 10,197খন ড্ৰোন উৰুৱাই চীনে গিনেছ বিশ্ব অভিলেখ কৰিছে। একে সময়তে নিশাৰ আকাশত ড্ৰোনে দেখুৱালে দৃষ্টিনন্দন এটা আলোকত যাওঁ। একেলগে একেটা কম্পিউটাৰৰ পৰা 10,000ৰো অধিক ড্ৰোন নিয়ন্ত্ৰণ কৰি চীনে বিশ্ববাসীক চমকিত কৰি তুলিছে। ইয়াত তাৰে কিছু দৃশ্য। মৰিগাঁৱৰ মাঙত গড়ৰ আক্ৰমণৰ শিহৰণকাৰী দৃশ্য এটা পোহৰলৈ আহিছে। খেদি খেদি এটা প্ৰকাণ্ড গড়ে আক্ৰমণ কৰিছে বাইকত অহা এজন লোকক। গড়ৰ আক্ৰমণত লোকগৰাকীয়ে প্ৰাণ হেৰুৱাইছে, মৃত্যু ঘটিছে। ছাদ্দাম হুছেইন নামৰ এগৰাকী লোক আৰু সেইখিনি সময়ত ডাঙৰ গড় এটাই খেদি আহিছিল। মায়ঙৰ হাদুক দলঙৰ সমীপতে সংঘটিত হৈছে এই ভয়ংকৰ ঘটনাটো। কোনোবাই তেতিয়া ৰেকৰ্ড কৰি আছিলে আৰু সেই গড়টো প্ৰকাণ্ড গড় এটা উঠি আহিছিল বাটলৈ।
গর্তটো যায় রাস্তাত উঠিছে, উঠি থাকতে লটোয় যেতে বাইক লো আহি পালে তেতে বাইকটো ঘুরাইছে, লটো গরৰ সন্মুখে ঘুরাই আনতে গড়ে যায় বাইকটো খুন্দা মারি পেলাই দিছে। লটো রাস্তার পশ্চিম সাইডত, পশ্চিম সাইডত লটো দাউরি নামিছে আর লগে গড়টো আহি লটো আহি হিং মারি বগরাই দি মাথাটো ফালি পেলাইছে। তেখেতে কেবল কি করে এই মাছমরিয়াখিনি মাছ মারে কি করে এই মাছের লগতে তাও লাগি থাকে, কিন্তু গড়বিলাক যে এনেকুৱা অত্যাচার করে থাকে মানুষখিনি তাও কোনো ব্যবস্থা নলয়। মই আপনার জড়িয়ে বনমন্ত্রী আর লগতে মুখ্যমন্ত্রী মহোদয়ক মই আহ্বান জানাইছো, এই বিষয়ের বিরুদ্ধে একটা তদন্ত হোক। তেও পবিতরাত এই রেঞ্জার অফিসত বই তাও কি করে আছে, লোকেল মানুষখিনির যে ইমান হারাশাস্তি হয়েছে তেও কিয় পদক্ষেপ নলয়। ইয়াৰ সৈতে বিদায় লম, নমস্কাৰ।